हेलो एभ्रिवान কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে পুনৰ এবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅলে মই পিঞ্জুমনিয়ে জনাইছো স্বাগতম আৰু এতিয়া যেহেতু সিজনৰ সময় ফুলবোৰ যেনেকৈ ফুলি উঠিছে তেনে ধৰণে হাকনি বাৰীবোৰো শাকবোৰো কিমান ধুনীয়াকৈ হেউজিয়া হৈ জকমকাই উঠিছে ইয়া চকচোন ইয়া মোৰ সৰু হাকনি বাৰীখনৰ কিছু দৃশ্য আপোনালোকৰ লগত শেয়াৰ কৰিছো এইফালে মই দিছো ধনিয়া আৰু আনফালে লাই পালেং এনে ধৰণে দিয়া হৈছে অকনমান সৰু বাৰীখনে কৰিবলৈ চেষ্টা কৰিছো যেহেতু কৰি ভাল লাগে হেবাবেহে মই কৰিছো আৰু আপোনালোকৰ লগতো শেয়াৰ কৰিছো আশা কৰো নিশ্চয় ভাল পাইছে আৰু কেনেকুৱা লাগিলে হেয়া কমেন্ট বক্সত জনাবচোন দেই আৰু তাৰ পিছতে মই আপোনালোকক এটা খুব সুন্দৰ চিলাই শিকাম খুব সহজে কৰিব পৰা এটা ধুনীয়া চিলাই গতিকে ভিডিওটো হেকলকে চাই যাব বুলি আশা কৰিলো তেনেহলে এয়াই মোৰ সৰু হাকনি বাৰীখন আপোনালোকৰ লগত শেয়াৰ কৰিলো এতিয়া বলকচোন মই খুব সুন্দৰভাৱে কৰা সাধাৰণ চিলাইটো আপোনালোকক দেখাই লওঁ ইয়া এনে ধৰণে মই ক্ৰছ চিলাই দি এটা দাগ দি লৈছো আপোনালোকেও যিমান ডাঙৰকৈ আপোনালোকে এই ডিজাইনটো কৰিবলৈ বিচাৰে তেনে ধৰণেই ক্ৰছিংটো দি ল'ব আৰু খুব কম সময়ৰ ভিতৰতে আসলতে এই চিলাইটো হৈ উঠে বা এই ডিজাইনটো সম্পূৰ্ণ হৈ উঠে কিন্তু দেখিবলৈ বহুত বেছি ভাল লাগে আৰু এতিয়া মই আপোনালোকক কৈ নাযাওঁ আপোনালোকে চাই গ'লে নিশ্চয় বুজি পাব গতিকে ভিডিওটো চাই হেকলকে ক'বচোন আজি ডিজাইনটো আপোনালোকৰ কেনে লাগিলে